হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যদি চৰকাৰী টয়লেটৰ অফলাইন অথবা অনলাইন এপ্লাই কৰিছিলে আৰু আপোনালোকে তাৰ কিস্তিসমূহ পোৱা নাই, অন্যথা আপোনালোকে প্ৰথম কিস্তিটো পাইছে কিন্তু দ্বিতীয় কিস্তিখন পোৱা নাই, লগতে আপোনালোকে PFMS ভেৰিফিকেশ্যন হৈছে নাই, আপোনাৰ টয়লেটৰ ষ্টেটাছখন কেনেকৈ চেক কৰিব, সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ এনে ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। প্ৰথমে আমি আপোনাৰ ষ্টেটাছখন চেক কৰিম। ষ্টেটাছখন চেক কৰিবলৈ আপোনালোকে এই পেজলৈ আহিব লাগিব। এই পেজলৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচিয়েল ছাইডলৈ আহিব পাৰিব। তাৰপিছত আমি প্ৰথমে যিহেতু ষ্টেটাছখন চেক কৰিম, ষ্টেটাছখন চেক কৰিব আপোনালোকে তললৈ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, এপ্লিকেশ্যন ফৰ্ম ফৰ IHHL বুলি আছে যে এই ফৰ্মটোত ক্লিক কৰি দিব। এই ফৰ্মটোত ক্লিক কৰাৰ লগে লগে যিহেতু আপোনালোকে যোনটো এপ্লাই কৰোঁতে চৰকাৰী টয়লেটৰ অফলাইন অথবা অনলাইন মোবাইল নম্বৰ দিয়া হৈছিলে, সেই মোবাইল নম্বৰটো আপোনালোকে ইয়াত চাব পাৰে। ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰ আছে, সেই মোবাইল নম্বৰটো আপুনি এই বক্সত ফিল কৰিব। তাৰপিছত আপোনালোকে এই গেট অ'টিপি অপশ্যনটোত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ আধাৰ কাৰ্ডত লগত লিংক থকা মোবাইল নম্বৰত এটা অ'টিপি আহিব, সেই অ'টিপিটো আপোনালোকে এই বক্সত ফিল কৰি দিব। তাৰপিছত আপোনালোকে ইয়াত এটা ছিকিউৰিটি কোড চাব পাৰিছে, এই ছিকিউৰিটি কোডটো আপোনালোকে এই বক্সত ফিল কৰি জাষ্ট আপোনালোকে এই ছাইন ইন অপশ্যনটোত ক্লিক কৰি দিব। ছাইন ইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱাই চাব পাৰিব, আপোনালোকৰ ইণ্টাৰভিউটো আহি যাব। তাৰপিছত আপোনালোকে ইয়াত আপোনাৰ পাৰ্চনেল ডিটেইলটো চাব পাৰে। তাৰপিছত আপোনালোকে আপোনালোকৰ ষ্টেটাছখন চেক কৰিব। প্ৰথম আপোনালোকে এই থ্ৰী লাইন যে চাব পাৰিছে, এই থ্ৰী লাইনত ক্লিক কৰিব। থ্ৰী লাইনত ক্লিক কৰিলে তাৰ মাজত আৰু এটা কথা কৈ দিওঁ, আপোনালোকে যদি এইটো এপ্লাই কৰা নাই, অনলাইন এপ্লাই কৰিম বুলি ভাবি আছে, তেন্তে আপোনালোকে নিউ এপ্লিকেশ্যন আছে যে এই ফৰ্মটোত ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব। যিহেতু আমি এতিয়া ষ্টেটাছখন চেক কৰোঁ, সেইবাবে আপোনালোকে ভিউ এপ্লিকেশ্যন আছে যে এই ফৰ্মটোত ক্লিক কৰিব। এই ফৰ্মটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ষ্টেটাছখন চেক কৰিব পাব। আমাৰ আপোনাৰ এপ্লিকেশ্যন আইডিটো ইয়াত আহি যাব, তাৰপিছত আপোনাৰ ষ্টাৰ টেগ আহি যাব। প্ৰথমে আপোনালোকৰ এপ্লিকেশ্যন আইডিৰ ওপৰত টেপ কৰি দিব। টেপ কৰাৰ লগে লগে আপুনি ইয়াত চাব পাৰে পাৰ্চনেল ইনফৰ্মেশ্যনবোৰ, আপোনাৰ ইনফৰ্মেশ্যনবোৰ কিবা ভুলৰ কাৰণে সোমোৱা নাই, আপুনি ইয়াৰ পাৰ্চনেল ইনফৰ্মেশ্যনবোৰ ভালদৰে একবাৰ চাই ল'ব। তাৰপিছত আপোনালোকে ইয়াৰ পৰা বেক যাব। বেক আহি তাৰপিছত আপুনি ট্ৰেক ষ্টেটাছ আছে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ পিছত আমাৰ মেইন কথাটো আপোনালোকে ইয়াত পৰা বুজি পাব। আপোনালোক একেবাৰে তলত আহিব, একেবাৰে তলত আহি আপোনালোক যে এই ৰঙা কিবাটো চাই পাইছে, যদি ৰঙা কিবাটো বেছিভাগ মানুহৰ ইয়াতে যদি ৰখি থাকে তেন্তে আপোনালোকে ধৰিব পাৰিব আপোনালোকৰ ভেৰিফিকেশ্যন কমপ্লিট হোৱা নাই আৰু আপোনালোকে PMS ভেৰিফিকেশ্যন কৰিব লাগিব। আৰু এটা কথা, আপোনালোকে ইয়াৰ পৰা বেগ আহিব, ইয়াৰ পৰা বেগ আহি আপোনালোকে ইয়াত চাব পাৰিব ষ্টেটাছ যে আছে এপ্লিকেশ্যন ৰিচিভ, যদি আপোনালোকৰ ৰিচিভ থাকে তেন্তে আপোনালোকে ভেৰিফিকেশ্যন কৰিব লাগে, যদি আপোনালোকে এপ্ৰুভ থাকে তেন্তে আপোনালোকে একো কৰিব নালাগে, আপোনালোকৰ কেইদিনৰ পিছতলৈ টকাটো সোমাই যাব। তাৰপিছত আমি ভেৰিফিকেশ্যনটো PMS ভেৰিফিকেশ্যনটো কেনেকৈ কৰিব তাৰ বাবে আপোনালোকে ডিছক্ৰিপশ্যনত যোনটো দ্বিতীয় লিংক দিয়া আছে আপোনালোকে সেই লিংকত কৰি এই অফিচাৰ ছাইডলৈ আহিব পাৰিব। অন্যথা আপোনালোকে যিকোনো চৰকাৰী আঁচনিৰ টকা এই অফিচাৰ ছাইডত গৈ আপোনালোকে চেক কৰিব পাৰিব। তাৰপিছত আপোনালোকে নাও ইয়াৰ পে'মেণ্ট আছে যে এয়াৰফোনটোত ক্লিক কৰি দিব। এয়াৰফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ইয়াত এটা ফৰ্ম আহি গ'ল, আপোনালোকে এই ফৰ্মটো প্ৰথমে ফিল কৰিব লাগিব। প্ৰথমে আপোনালোকে এপ্লাই কৰোঁতে যোনখন একাউণ্ট দিয়া আছিলে সেই বেংকৰ নামখন আপোনালোকে এই বক্সত ফিল কৰি দিব। তাৰপিছত আপোনাৰ একাউণ্ট নম্বৰটো এই বক্সত ফিল কৰি দিব। তাৰপিছত পুনৰ আকৌ কনফাৰ্ম কৰি দিব, মানে এই বক্সত আকৌ পুনৰ একাউণ্ট নম্বৰটো বহুৱাই দিব। তাৰপিছত আপোনালোকে ইয়াত এটা ছিকিউৰিটি কোড কেপচাৰ চাব পাইছে, আপোনালোকে এই কেপচাৰটো এই ৱৰ্ড ভেৰিফিকেশ্যন আছে যে এই অপশ্যনটোত ফিল কৰি দিব। ফিল কৰি আপোনালোকে জাষ্ট চেণ্ড OTP অন ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আছে যে, আৰু এটা কথা, আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত পাছবুকৰ লগত মানে লিংক থাকিব লাগিব, লিংক নাথাকিলে আপোনালোকৰ OTPটো নাহিব, নহ'লে আপোনালোকে চেক কৰিব নোৱাৰিব। তাৰপিছত আপোনালোকে এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা আধাৰ কাৰ্ডৰ লগত লিংক থাকিব, মোবাইলত এটা OTP আহিব, সেই OTPটো আপোনালোকে ইয়াত এটা বক্স আহিব, এই বক্সত আপোনালোকে ফিল কৰি জাষ্ট ইয়াত এটা ছাবমিট বুলি অপশ্যন আহিব, সেই ছাবমিট বুলি অপশ্যন কৰিলে আপোনালোকে PMS ভেৰিফিকেশ্যন আপোনালোকে পূৰা সম্পূৰ্ণ হৈছে নাই আৰু আপোনালোকৰ তাতে কেতিয়া সোমাব বা আপোনালোকৰ কিয় মানে আপোনালোকে সম্পূৰ্ণ তথ্যসমূহ জানিব পাৰিব। আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি বুজি পোৱাত কিবা অসুবিধা নিশ্চয় কমেণ্ট কৰিব আৰু মই তাৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু এতিয়ালৈ যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পোৱা নতুন ভিডিঅ'ত জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।